নগাঁও জেলার কামপুর মঘরিয়া আটেত সমূহীয়া বিবাহ একেলগে সম্পন্ন হল নখনকৈ বিয়া। বিয়াত বহিল 18 গৰাকীকৈ যুবক যুবতী। গাঁৱৰ জ্যেষ্ঠসকল একত্ৰিত হৈ নামঘৰত নাম প্ৰসংগ কৰি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ৰীতি নীতি অনুসৰি বিবাহ সম্পন্ন কৰে। হৰিমন্দিৰত মহঘটীয়া গাঁৱৰ ৰাইজৰ দ্বাৰা বহু বিবাহ আয়োজন কৰা হৈছে। ইয়াৰ দ্বাৰা আমাৰ ভাতৃত্ব অনাদিডাল সুদৃঢ় কৰা, আধ্যাত্মিকভাৱে, সামাজিকভাৱে, অৰ্থনৈতিকভাৱে আগুৱাই লৈ যোৱা আৰু এনে বিবাহৰ জৰিয়তে আহিবলগা দিনত আধ্যাত্মিকভাৱে আগুৰি যোৱা লৈ যোৱাটোৱে হ'ল আমাৰ মুখ্য উদ্দেশ্য। মানে বহুতেই ভাল লাগিছে আৰু আমাৰ গাঁৱৰ জ্যেষ্ঠসকলে আমাক ইয়াতে মানে বিয়াখন পাতি দিছে, আমি নথৈ সুখী হৈছোঁ। ভালেই লাগিছে, ডাঙৰ বয়সস্থসকলে সহায় কৰিছে, সহযোগ কৰিছে, ভালেই লাগিছে।